আজি মানে সেই যে তাহানি দিনতে খেতি কৰা অকণমান ধান দোৱা হ'ল মানে যোৱাকালি দুৱা হ'ল আৰু তো এইখিনি দোৱা হ'ল সেই তাৰ পৰা ইয়ালৈকে চব পকা নাই বাৰু ৰঞ্জিতখিনি চাইছোঁ মই ইফালে বৰধান আছে একেবাৰে এইটো চাইডত তো এইখিনি ৰঞ্জিত আহিলোঁ খেতিলে এতিয়া তো অকণমান আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ কেনেকুৱা হয় ক'ব দেই জনাব মানে আজি আহিছে ভালেখিনি দাৱনী আহিছে মই পিছত দেখাম হেৰি তাতে আছে এইবোৰ চব ধানবোৰ ভালকৈ দেখালেহে চাগে গম পাব এইখিনি গোটেইখিনি ৰঞ্জিত পকিছে চক পকিলে এতিয়া ইয়াত ধানটো কেনেকুৱা হৈছে নিজে আপোনালোকে জানিব আৰু লাহেকৈ দেখাই দিছোঁ চব বিনয়ী কিন্তু পুৰা জগিলে এইবোৰ আমি বিনয়ী বুলি কওঁ কোনে কি বুলি কয় নেজানো বাৰু এইটোৱে সীমা হয় হেৰি তালৈকে যাব লাগিব দূৰ হয় অলপ দেৰি হ'লেও চাই আহোগৈ মানে গোটেইখিনি হে কিয় এইবোৰ দাই দিলোঁ একো নহয় পকি যাব নহয় নহয় নহ'ব লাগে ৰখি থাকিলে অকণ ৰোৱ দাৱনী পাবলৈ দিগদাৰ হয় মানে মই যিহেতু আমাৰ তাৰ পৰা আনিছোঁ ন দাৱনী অলপ অলপ দিগদাৰ হয় মানে কি হয় এতিয়া আমাৰ যেতিয়া তাত পকিব তাৰ পৰানো ক'ত ইয়াত অৰুণাচলত ধান দাবলৈ আহিব গতিকে কেঁচা পকা অলপ মিক্স কৰি পেলাই দাবলৈ দি দিছোঁ আৰু ৰঞ্জিতখিনি ধান ভালেই হৈছে বুলি ভাবিছোঁ আৰু হয় আগত আৰু ভাল হৈছে মানে মই আপোনালোকক দেখাম চাব হাঁ এইফালে এনে খেতি ভাল হয় দেই যদি কৰিব ইচ্ছা থাকে কৰিব পাৰে এইখিনি কি ধান হয় এনেই বৰ ধান ন এইটো এইখিনি বেলেগৰ হয় বাৰু খুব ধুনীয়া হৈছে ধান চব বতা নাই তেনেকুৱাকৈ ধানবোৰত খুব মস্তি এয়া কেৱল স্মৃতি বাকী একো নহয় দেই থৈ দিছোঁ আৰু থাকক দিয়া হয় নাই কিবা এটা কৰিছোঁ তাতে থৈ দিছোঁ দুইটা কাম হৈছে তেনেকৈ এইডোখৰ বেয়া হ'ল দেখি চাওঁ হেৰি অ'লা বৰা বন কেনেকুৱা জগিলে কোনখিনি জেগাত হৈছিলে এইখিনি জেগাতে মই ভিডিঅ' ক্লিপ এটা লৈছিলোঁ নিজে ৰোৱা আছিলে এইখিনিত আৰু এই ভালেইখিনি মই ৰোৱা দেই মানে কি হ'ল আমাৰ বাইদেৱে সেইটো সময়ত খুব কষ্ট কৰিলে এয়া ৰোৱনী পাবলৈ অলপ দিগদাৰ হয় মানে সময়ে সময়ে কামটো কৰিব লগা হয় তো এতিয়া হাই গছডালৰ পৰা যে তাতকৈ অলপ আগৰ পৰা ইয়ালৈকে অঁ ইয়ালৈকে হ'ল হেৰি কি ধান এইবোৰ ৰঞ্জিত ধান ত' এইখিনি কি বৰা হৈছিলে এইখিনি ৰঞ্জিত বৰা হয় এইখিনি মই ইমান ধান চব চিনিয়ে নাপাওঁ এইখিনি ধুনীয়া হৈছে আগলৈ চাওঁগৈ বিনয় চকু এনেকুৱা ধুপল ধুবিলে হৈ গৈছিলে অ সেইবোৰ মই ৰোৱা হৈছিলে যিয়ে কি নহওক মানে গোটেইবোৰ ৰোৱা নহয় আকৌ সেই বুলি ক'ৰবাত ক'ৰবাত অলপ অলপহে ৰোৱা এইখিনি মিক্স হ'লগৈ ন ইয়াত এইটো ৰাস্তা হৈছিলে যে কেইদিনমানৰ আগতে যে মাছ ধৰিছিলোঁহি তেতিয়া ধান নাই লোৱা হৈছিলে চাওক এতিয়া চক ক ভাল লাগে বাৰু যে কিবা এটা কষ্ট কৰিলে মানে তাৰ ফল যদি পোৱা যায় নহয় ভাল লাগে ধুনীয়া হৈছে বুলি ভাবিছোঁ আৰু বাকীটো আপোনালোকে চাই মেলিয়ে ক'ব আৰু দেই লাহেকৈ দেখাই দিছোঁ আৰু ৰাস্তাটো মৰি গ'ল মানে কি হ'ল ধান পৰি গ'ল এইখিনি বেলেগো হয় এইটো ছাইদ কিন্তু এটাই কথা বিনয়ে নকৰা ঝুকিলে এইখিনি জেগা নেক্সট বছৰ একদম ভালকৈ কৰিব লাগিব আমাৰ ভিনি চাফা কৰি চাফা কৰি গৈ আছো মই পিছে পিছে চক কেৱল আপোনালোকে উপভোগ কৰক বুলি কোৱা নিচিনা হৈছে আৰু দেখাইছোঁ নৰ্মেলি প্ৰতিটো ঘৰতে থাকে কিন্তু মই হ'লেও দেখাইছোঁ কাৰণ ইয়াৰ স্মৃতি আৰু মোৰ কাম হ'ল কি ভিডিঅ' বনোৱা গতিকে এটা কণ্টেণ্ট বিচাৰিছোঁ আৰু অলপ মানে ভিডিঅ' বনাই দিছোঁ থাক থাকক দে স্মৃতি হয়নে পিছত হয়তো যদি বিয়া পাতোঁ আৰু ল'ৰা ছোৱালী হ'লেও চাব নিজে হ'লেও চাম এটা সময়ত দে আগৰ ভিডিঅ'টোত মই এইখিনি জেগাতে মাছ ধৰিছিলোঁহি একদম এনেকৈ ফালি ফালি যাব লাগিব আৰু কি কৰিব এইখিনি জেগাত এইখিনি হ'ল জহা ধান এইটো নলাটো ইপায় এইবোৰ মই ৰোৱা মই আৰু বাইদেৱে পিন্ধি ৰুইছিলি নেকি নাৰোৱা নহয় তই নাৰোৱা ইয়াত যে একদম পূৰা পানী হেঁচি হেঁচি ৰুইছিলোঁ এতিয়াও চাব মই দেখাইছোঁগৈ তাৰমানে কি হ'ল তেতিয়া পূৰা বন জগি গ'ল দেই ৰোৱনি নথকাৰ কাৰণে বহুত অসুবিধা হ'ল মোৰ যে এইবোৰ জেগাত এতিয়া একদম পানী হেঁচি হেঁচি টিপি টিপি ৰুইছিলোঁ কিন্তু চব নাবাছিলে এয়া চাওক এইখিনি জেগা যে ইয়াত বেছিখিনি বাইদেউ ৰোৱাব মই এইবোৰ জেগা ৰুইছিলোঁ ধুনীয়া হৈছে ধান চাইদেউখিনি মই ৰোৱা মই ভিনিয়ে দুটাই ৰোৱা এতিয়া ৰোৱনীখিনি হ'ল টিভি তোলাবিনে কি বুলি সুধিমগৈ এতিয়া আছে পঁচিছজনী মই পালোঁ বাইছজনী আৰু ইমান ধান দাই চাহ নাপাব মানে পুৰা বন আছে হেনো বন আৰু কিহৰ কাৰণে মানে চাহ নাপাব কৈছো ঘন হৈছে বোলে ধান ৰোৱা ৰোৱাটো ৰুংগে ঘন হ'ল নে হেঙা কুলি কাটিলে ধান ভাল হৈছে আজি হ'ল নোনে কৈছে হ'ল তালৈকে পাৰিলো হব তহঁতি দাই থাক দেই মই ভাত বনাওঁগে চবকে টিভিত উঠাই দিছো দেই মই চবে উঠিবি এতিয়া টিভিত টিভিত উঠাই দিছো বুলি গৰম খানা তাগ হ'ব এতিয়া মই বনামগৈ কি হব হব আৰু নেজানো মুগেং